Immediate Babasta Gon Kurbalaru, Edor, Amajiko Dukia, Nisola, Medical College, Ekarne, the delegate private hospital of Takimon, but they look across Bon Guru Noriale, Heko, Pesendok, Babasta Gon Guru, Timode, Homes Organized, Babasta Gon Guru, Tanaman, Donny Zonasu, Commodi Nagra, Donny Zonasu, Arugate, Erekamu, Babasta Gon Guri, Horipla, Blood Bank of Nando Kato, Organo Kato, Dikiba Babasta, Loy, Koturba, Titiala Babu, I want to denote. Home on the common to the possessed stack, Hokula, Rodoni Jonabo, or Pepeke, Yuhiani Jola, Majigol, Ugias, the Deluco, who commented to high job, Idamadami de Kisu, Adi Hartor Memorale, Homer by Hilopo, Homtor Gorer, Mongoyese, Tignange, Kiagol, and Edon or Memari Maria Hoyahe, Deluco Catu, or Hadan Luke Catu, Mokol Hedro, or Hadan Luke, but Giagol General Pesent to Deluco Catu, I can't know that it meant the Abosta Gongore, or Giagol Duki, Hiposto, Deluco. অতুরবা কুতুরদম হাস্তি ব্যবস্থা গ্রহণ কৰি আৰু স্থাবৰ ব্যৱস্থা দি সকলো কৰিছিল অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ ওপৰত অতি শীঘ্ৰে চাকৰি বৰখাস্ত কৰি অন্যান্য আইনগত ব্যৱস্থা কৰি তদন্ত কৰিব লাগে হয় দাদা আৰু এটা কথা কব বিচাৰো আপোনাক সুধিব বিচাৰো যে আমাৰ এতিয়া অসম সংগ্ৰামী এনে আগৰ পৰা আমি 15 20 বছৰ মানে এটা কিছু আমি সোশ্যাল এক্টিভিটি কৰি থাকো কিন্তু বৰ্তমান আমাৰ এটা অসুবিধা হৈছে কি দুখীয়া মানুহখিনিৰ কাৰণে ডক্টৰ অভিজিত শর্মা যোনটো তেখেতে গোটেইখিনি দায়িত্বত আছিলে এতিয়া নতুনকৈ সুপাৰ স্পেচিয়েলিষ্ট কৰাৰ কাৰণে এখেতে সিগনেচাৰ কৰিলে তাতে আকৌ নিদিয়ে তাতে আকৌ ডেপুটি সুপাৰিণ্টেণ্ডেণ্ট যাব লাগে এইটোৰ বিষয়ে দাদা এনেকুৱা ধৰণৰ হ'লে আমাৰ অলপ অসুবিধা হয় তেখেতো যাতে তাতে অলপ সকাহ আমি সকাহ পাওঁ তেখেতে তাতে এইখিনি দায়িত্ব অলপ পায় কি কয় এইটো ইতিমধ্যে মই এটা কথা কওঁ যে আমাৰ ডক্টৰ অভিজিত শর্মা ডাঙৰীয়া মোৰ নাম কথা মই প্ৰথমেই কৈছোঁ যে তেখেতৰ যিটো আজি নেতৃত্বত গুৱাহাটী মেডিকেল কলেজত নতুন তত্ত্ব পাবলৈ সক্ষম হৈছে সেই সময়ত তেখেতৰ যিটো অধীক্ষক হিচাপে তেখেতে কাম কৰি আছে তেখেতে লিখি দিয়া পেচেণ্টক সুপাৰ স্পেচিয়েলি হস্পিটেলৰ লগত জড়িত যিসকল কৰ্মকৰ্তাই গ্ৰহণ কৰা নাই তেওঁলোকৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু মই ভাবোঁ সম্পূৰ্ণ গুৱাহাটী মেডিকেল কলেজ সুপাৰ স্পেচিয়েলি হস্পিটেলেই হওক বা অন্যান্য সাধাৰণ বা যিবিলাক ব্যৱহাৰ বা বহিৰ্বিভাগে হওক প্ৰতিটো ক্ষেত্ৰত যাতে স্পেচিয়েলি হস্পিটেলৰ লগত জড়িত যিসকল কৰ্মকৰ্তাই গ্ৰহণ কৰা নাই তেওঁলোকৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু মই ভাবোঁ সম্পূৰ্ণ গুৱাহাটী মেডিকেল কলেজ সুপাৰ স্পেচিয়েলি হস্পিটেলেই হওক বা অন্যান্য সাধাৰণ বা যিবিলাক ব্যৱহাৰ বা বহিৰ্বিভাগে হওক প্ৰতিটো ক্ষেত্ৰত যাতে অভিজিত শর্মাই দিয়া নিৰ্দেশটো অন্য প্ৰতিগৰাকী বিষয়া কৰ্মচাৰী বা অন্যান্য যিগল চিকিৎসকে তেওঁলোকে মানি চলে এইটো ক্ষেত্ৰত অসম চৰকাৰ মাননীয় আমাৰ স্বাস্থ্যমন্ত্ৰী অসম মহন্ত ডাঙৰ অনুৰোধ কৰিছোঁ যাতে তেওঁৰ ওপৰত এটা এটা তেখেতৰ ওপৰত এটা চাৰ্জ দিয়ক এই চাৰ্জটোৰ জৰিয়তে যাতে অভাৰঅল গুৱাহাটী মেডিকেল কলেজ সুপাৰ স্পেচিয়েলি হস্পিটেলে হওক বা অন্যান্য ক্ষেত্ৰতে তেখেতে লিখি দিয়া পেচেণ্টক যাতে অন্তত যিহেতু তেওঁ নিঃস্বাৰ্থভাৱে কাম কৰি আছে তেখেতে লিখি দিয়া পেচেণ্টৰ ক্ষেত্ৰত যাতে বিশেষ ব্যৱস্থা গ্ৰহণ কৰে আৰু তেওঁৰ সম্পূৰ্ণ ক্ষমতা তেওঁৰ ওপৰত অৰ্পণ কৰিব লাগে